আজি প্লাবিতা বা থ্ৰু মাধ্যমৰ জৰিয়তে মই আজি তেখেতক আমন্ত্ৰণ জনালোঁ মোৰ এখন বিউটি পাৰ্লাৰলৈ। গতিকে আগৰ পৰাই বহুত আশা আছিলে, সপোন আছিলে এখন পাৰ্লাৰ নিজে কৰা মনত মানে। গতিকে সেইটো সপোন আজি পূৰ্ণ হ'ল। ভাবিছোঁ, আশা কৰিছোঁ তেওঁলোক সকলোৱে আহিব। যদি মোৰ কাম ভাল পায়, মই চেষ্টা কৰিম তেওঁলোকে ভাল কাম দিবলৈ। এবাৰ আহি চাওক, যদি ভাল লাগে আকৌ আহিব নেক্সটবাৰ। আৰু এইখিনিয়ে মোৰ থাকি ধন্যবাদ। মই ইয়াতে নগাঁৱতে শিকিছোঁ, ডিমৰগুৰিত। লেডিছৰ হেয়াৰ কাটিঙৰ আপোনাৰ ফেচিয়েলৰ পৰা থ্ৰেডিঙৰ, হেয়াৰ কাটিং, ষ্ট্ৰেট, স্মুথিং, আপোনাৰ হেয়াৰ ট্ৰিটমেণ্ট গোটেইখিনি আছে। মেকআপৰ গোটেইখিনিয়ে পাব। হেয়াৰ কাটিঙৰ আপোনাৰ প্ৰাইচ 300 আছে, 200, 150 এনেকৈ কাট লৈ আছে আৰু কাটিং লৈ আছে। অৰ্পিতাছ ষ্টাইল বিউটি পাৰ্লাৰ, ডিমৰগুৰি তিনিআলি। অনুভৱ বহুতেই ভাল লাগিছে। আজি এইখিনি ইমানখিনিলৈ আগবাঢ়ি আহিলোঁ একমাত্ৰ মোৰ মা আৰু ভাইটিৰ কাৰণে ছাপৰ্টত। বহুতখিনিয়ে ভাল লাগিছে, মানে ভবাও নাছিলোঁ ইমানখিনি হ'ব বুলি। গতিকে জীৱনভৰ যাতে মা ভাইটি এনেকৈ ভগৱানে ভালে ৰাখক, সুস্থ সবল কৰি ৰাখক, সেইখিনিয়ে মই কামনা কৰিছোঁ। আৰু ইয়াৰ বেকগ্ৰাউণ্ডত মোৰ হাজবেণ্ডো আছে, মোৰ ভিনদেউ, বা ভাগিন গোটেইখিনিয়ে সকলোৱে ছাপোৰ্ট কৰিছে। আৰু বিশেষকৈ ইয়াৰ ভিতৰত মোৰ মা আৰু ভাইটিৰ দৰে মানে মই মানে নাপাম, মানে জনমে জনমে ল'লেও নাপাম এনেকুৱা, মানে বহুত মৰম মানে। হয়, মোৰ মা আৰু মোৰ ভাইটি, মোৰ মা আৰু সফলতা মানে সেইখিনিয়ে ক'ব বিচাৰিছোঁ। আজি আমাৰ ডিমৰগুৰিত এখন খুব সুন্দৰ সৌন্দৰ্য চৰ্চাৰ এখন বিউটি পাৰ্লাৰ, দ্য অৰ্পিতাছ ষ্টাইল বিউটি পাৰ্লাৰ অ'পেনিং কৰিবলৈ মোক মাতিলে। আৰু এয়া অ'নাৰ অৰ্পিতা, আৰু তাই নতুনকৈ এটা কাম কৰিবলৈ আগবাঢ়িছে। তো তাইক আমি বহুত শুভেচ্ছা যাচিছোঁ। আৰু আহি থকা যিহেতু এতিয়া দুৰ্গা পূজা আহি আছে, মই মোৰ যিমানখিনি বান্ধৱীসকল আছে সকলোকে অনুগ্ৰহ জনাইছোঁ যে আহিব ইয়াত ষ্টাইল বিউটি পাৰ্লাৰলৈ আহিব। আৰু ইয়াৰ তেওঁৰ যিখিনি কাম আছে সেই কামখিনি আপোনালোকে ভাল ভাল কাম তেওঁৰ পৰা আপোনালোকে ল'ব পাৰিব। আৰু বাছ ইমানে শুভেচ্ছা থাকিল। মোৰ ছোৱালীৰ সপোন আছিলে মা পাৰ্লাৰ এখন খুলিবলৈ। মই বহুতখিনি সহায় কৰিছোঁ আৰু তাইও নিজে অলপ চেষ্টা কৰিছে। তাই পাৰ্লাৰখন আজি হোৱাৰ কাৰণে মোৰ খুবেই ভাল লাগিছে, বহুত ভাল লাগিছে। সকলো ৰাইজলৈ অনুৰোধ কৰিছোঁ, মোৰ ছোৱালীৰ ওচৰত আহিছে, তেওঁলোকে ভাল কাম পাব, নিশ্চয় আহিব তেওঁলোক। মই সকলো ৰাইজকে আহ্বান কৰিছোঁ।